हाय फ्रेंड्स, वेलकम टू माय चैनल। मोर चैनल रे आपनालोकक स्वागत जनाइसु। आजि आसो मय अस्तित्व शूटिंग आको एबार आरो मय एटिया मेकअप लबो लेसे या हेतु आमार होइसे रंजित। ए रंजित निता चैनल सबो आबा बन्दु सबो आपनलके। एक्चुअली ना मय एक्चुअली खूब फ्रिक्वेंट न होय भिडीओ दिया, किंतु हदाय डिसाइड करू जे ভিডিও দিম গৈ থৈ পেলাই আকৌ সেই মোৰ মস্ত এটা এলে হোৱা মই। আৰু আজি ভাবিছোঁ মই আমাৰ শ্বুটিঙত আমাৰ মেকআপ আৰ্টিষ্ট আছে পল্লৱী বা, এইফালে এইফালে আছে পল্লৱী বা। চ' মই এতিয়া বহিছোঁ মেকআপ টেবুলত। বলকচোন আমিনো শ্বুটিঙত কেনেকৈ মেকআপ কৰোঁ তাকে আজি মই দেখাম আপোনালোকক। এয়া মই এতিয়া ৰেডি হৈ ল'লোঁ, এতিয়া আমি মেকআপ কৰিম। তো লাহে লাহে সববোৰ দেখাই যাম, সবতকৈ ভাল লগা বস্তু এইটো। প্ৰথমতে ফেচটো ক্লিন কৰি ল'ব লাগে, তাৰপিছত মই লাহে লাহে দেখাই গৈ আছোঁ যে আমি কেনেকৈ মেকআপ কৰোঁ। ৰেডি হৈ আছোঁ, মেকআপ কৰি আছোঁ। মোর ক্যামেরার পিছফালে আছে আমার রঞ্জিত। এই রঞ্জিত বাবা রঞ্জিত দেখা আছে। আর সবকে কথা এটা কও, রঞ্জিতর একটা ইউটিউব চ্যানেল আছে, কি বলি আছে রঞ্জিত তো অফিসিয়াল না পালে তো তার চ্যানেল তো সাবস্ক্রাইব করে দিব, লগতে মোর চ্যানেল তো সাবস্ক্রাইব করি বলে না পা করিব। ইয়া ইয়া পল্লবী নিকা রয় মই অকমান কৈ দিছো। ওকে ঠিক আছে বাৰু। এয়া পল্লবী মেকআপ দিছে, তাই আমাৰ অস্তিত্ব সিলেটৰ লগত জড়িত হৈ আছে আৰু ভাল মেকআপ কৰি তাই বহুত বেছি কলা মানুহ, বোকা কৰিব পাৰে, বোকা মানুহ কলা কৰিব পাৰে। আৰু মই যিহেতু কলা, মোক কলা নাৰ পৰা বোকা কৰে, নিশা যিহেতু বগা তাই কলা কৰিব নকৰে দেই। এনেই আমাৰ নৰ্মেল মেকআপ এটা হয় যিটো নেচাৰেল মেকআপ বুলি, আজিকালিতো এনেও চবে নেচাৰেল মেকআপেই কৰে, কাৰণ আগতে আমি হেভি মেকআপ করা হয়েছিল আগতে, হয় না পল্লবী বা? আজিকালি মেকআপটো হৈছে নেচাৰেল মেকআপ, তো সেইটো কাৰণে বেছি মেকআপ কৰিব দরকার নাই। যেহেতু আমি ইন জেনেৰেল থাকো, জাস্ট খালি অকণমান চকুটো ব্রাইট কৰিবলৈ লাগে, হয় না? চকুটো ব্রাইট কৰিব লাগে আৰু বাস সেইখিনি। আৰু বেছি ইমান বেছি মেকআপৰ আজিকালি হেৰি নাই, তো আমাৰ সেই নেচাৰেল মেকআপ এটা কৰিবলৈ গৈ আছো এতিয়া। ঠিক আছে, মই এখন চিৰিয়েলৰ প্ৰডাকশ্যন মেনেজাৰ হিচাপে আছো, ইহঁতক কেনেকুৱা ফেচিলিটি দিছো চাও। এইখন মানে ৰজা টাইপকে বহি লৈছে আৰু মেকআপ কৰাৰ কাৰণে ইমান ডাঙৰ এখন টেবুল, লগতে ইহঁতক ফেচিলিটি এচি থাকে, মানে এইবিলাক ৰঞ্জিতৰ প্ৰডাকশ্যনত থাকে। কিবা ক'বা এই বিষয়ে? থেংক ইউ নোকোৱা তুমি বেটা, ক'লে যা তা হৈ যাব, মোৰ শব্দৰ অৰ্থখিনি নাইকিয়া হৈ যাব। বাৰু যি নহওক, মই তাইৰ মেকআপটো দেখাই যাই আছোঁ, মই এতিয়া একো নকওঁ, কেইটামান শ্বট চাওক। বেছটো লগালোঁ, বেছটো লগাই উঠি ফিক্সিং পাউডাৰ লগালোঁ। ফিক্সিং পাউডাৰৰ পিছত পানীৰে স্প্ৰে কৰিছোঁ যাতে মানে বেছটো ভালকৈ বহি যায়, গোটেই দিনটো যেতিয়া শ্বুটিং কৰিব লাগিব গতিকে মেকআপটো ভালকৈ বহিব লাগিব। আৰু সেইটোৰ কাৰণে বেছ লগাই ফিক্সিং পাউডাৰ লগাই তাৰপিছত পানীৰে স্প্ৰে কৰা হয় আৰু এনেকৈ মানে শুকোৱা হয় যাতে মানে বেছটো ভালকৈ বহি। বেছটো হৈ গ'ল, পাউডাৰ হৈ গ'ল, এতিয়া এটা সাইডৰ আইব্রো হৈ গ'ল, এতিয়া মই এটা সাইডৰ কৰিম জল্দি। Okay.
आई मेकअप हो गल इतना मैं लगाम ब्लशर न फर्स्ट लगाम मैं कंट्रोल कर मोर गाल मैं अलमान कंट्रोल कर कंट्रोल कर शेप तो ऊपर तो इतना मैं कंट्रोल कर आफ्टर देट मैं ब्लशर कर नाक तो कटिल एक्चुअली आम यूर काट कूट क्य कर निजर शेप आनबले आम बीज तो मारो तैयार गोटेखे फ्लेट देखा है और सही बस तो आम मैं हाइलाइट करे आम कंट्रोल करूँ कंट्रोलिंग करूँ हाइलाइट ब्लशर लगा ब्लशर ब्लशर क्या तो तुम क्या ब्लास्ट तो ब्लश है ना ब्लास्ट तो किन्तु ब्लास्ट है ब्लास्ट तो ब्लश है हां ने डॉक्टर वो ए बढ़िया तो अलमोस्ट मोर मेकअप डन एटिया मैं लगाम अकमान हाइलाइटर जी मोर फेवरेट पार्ट सो फाइनल मोर अस्तित्व जी कैरेक्टर कैरेक्टर तो लुक अलमोस्ट डन मैं गोटेखि मेकअप तो कम्प्लीट कर ड्रेस आप कर मैं अपना देखा एमार शूटिंग यूनिट इतना आउटडोर शूटिंग जाए मैं जाम अक पनेके किसान शूटिंग मजे माजे धेमाली करूँ एया गसर पिछफाले आम कल्याणदा लुकाय आसे कल्याणदा बोले शट दिले बोले एनेके उलाब शूटिंग बस जबागे नहीं व्यस्तपूर्ण महानगर शूटिंग चल गरम सुइजारलैंड थका विचार नहीं गुवाहाटी गुवाहाटी तक
সেয়াই আমার মেকআপ রুমটো এসি যে আর এটা এসির পৰা রোদলে উলাই আহিলে বহুত বেশি গরম লাগে ন কইলাম না বহুত দুঃখ হলো কথাটো আমার প্রোডাকশনে আমার এসি রুমতে কেনেকুৱা গৰম আছিলে একচুৱেলি এটা বাছ ষ্টপেজৰ চিন আছিলে মোৰ যিটো অলপ আগতে কৰি আহিলোঁ অ' গড কি গৰম আৰু সেইটো চিন কৰি আহি আমি লাঞ্চ ব্ৰেক আছিলে আমাৰ লাঞ্চ কৰিলোঁ আৰু এতিয়া মোৰ এটা বেলেগ গেটআপ আৰু এটা চিন আছে এতিয়া এইটো এতিয়া আউটডোৰ বাপে ৰ'দটো যে বহুত বেছিকৈ বহুত বেছি ৰ'দ আৰু এই ৰ'দত গৰমত একো নাই কাম কৰি ভাল লাগে যেতিয়া কামটো কৰিবই লাগিব ৰ'দ হওক বৰষুণ হওক তো এতিয়া মই ৰেডি হৈছোঁ এটা বেলেগ গেটআপত আৰু এইটো গেটআপ লৈ এতিয়া মোৰ সহশিল্পী দেৱুদাৰ লগত মোৰ শ্বট আছে এতিয়া সেইটো এতিয়া আমি কৰিবলৈ যাম তাতেও মই অকণমান দেখাবলৈ চেষ্টা কৰিম এয়া আমি আহিছোঁ চিন এটা কৰিবলৈ আৰু এয়া মোৰ পিছফালে আছে আমাৰ গণেশদা কৈলাণ্ডা দেৱুদা আমাৰ লাইটৰ লখণ্ডা গোটেইবোৰ আছে আমি এতিয়া এটা চিন কৰিম দেৱুদাৰ লগত লাখ লাখ টকা দেৱুদা এইখিনিৰে কি কৰিব এইখিনিৰে প্ৰথমতে আজি তন্দুৰি খাম পিছত চিন্তা কৰিম আমি ফটোত ডুপ্লিকেট লগা নাই তাৰপিছত তাৰপিছত কি আৰু এনেকৈ বজাৰ সমাৰ কৰি পেলাই আপুনি কি কৰিলে হয় গোটেই দিনটো ধেমালি ফূৰ্তি কাম কৰি এতিয়া লাষ্ট পৰ্যায় পাইছোঁহি আমি এতিয়া আমাৰ শ্বুটিঙো শেষ হ'বলৈ হৈছে আৰু মই এই ভিডিঅ'টোত যিমানখিনি পাৰোঁ সিমানখিনি দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ কিবা যদি ভুল হয় তেতিয়াহ'লে চৰি বেয়া নাপাব আৰু খুব সোনকালে মই আন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম যিসকলে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ এৰু খুব সোনকালে আৰু এটা ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আহি আছোঁ আজিলৈ এৰু বাই